প্রসঙ্গ বাল্য বিবাহ ইতিমধ্যে আমি বাল্য বিবাহ প্রসঙ্গত জনাই গৈছো। কালির দিনত মুখ্যমন্ত্রীগৰাকীয়ে যে ঘোষণা করিলে যে আজির পৰা গ্রেপ্তার হব যোনে বাল্য বিবাহ করাইছে, স্বামীয়ে হোক শহুরে হোক বা যোনেই নহক গ্রেপ্তার হব। গ্রেপ্তার হয়েছে আজি পুৱাৰ ভাগৰে পৰা আমি জনাই গৈছো, আমি দেখুৱাই গৈছো। গুৱাহাটীত বাল্য বিবাহেৰে জড়িত 53 জনক আটক কৰাৰ খবৰ আহি পৰিছে। নিশাৰ ভিতৰতে মহানগৰ আৰক্ষী জালত পৰিছে 53 জন। হাতীগাঁও আৰু দিশপুৰ আৰক্ষী জালত সৰ্বাধিক নিশাৰ ভিতৰত অভিযান চলাই আটক কৰা হয়। আৰক্ষী জালত পৰিছে বাল্য বিবাহ কৰা 53 জন, বহুকেইজন লোক গ্ৰেপ্তাৰৰো সম্ভাৱনা আছে। ইতিমধ্যে আটক কৰা হৈছে, গ্ৰেপ্তাৰো হ'ব মুখ্যমন্ত্ৰীগৰাকীৰ ঘোষণা আছিল। পূৰ্বতেও আজি কিছুদিন পূৰ্বেও যিহেতু এক তথ্য সহকাৰে জনোৱা হৈছিলে যে অসমত বাল্য বিবাহ কিমান সংখ্যক বাল্য বিবাহ হৈছে, সঘনাই হৈছে, সংখ্যা বৃদ্ধি পাইছে। তাৰ পিছতে চৰকাৰ কঠোৰ হৈ পৰিছে। কঠোৰ চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে, কালিৰ দিনটোত ঘোষণা কৰা হৈছিলে যে গ্ৰেপ্তাৰ হ'ব বাল্য বিবাহ কৰা লোকসকল, গ্ৰেপ্তাৰ হ'ব। তাৰ ভিতৰত কাজী থাকিব পাৰে, পূজাৰী থাকিব পাৰে বা স্বামী থাকিব পাৰে, স্বামী পৰিয়াল থাকিব পাৰে, মুঠৰ ওপৰত গ্ৰেপ্তাৰ হ'ব। আৰু আজি কালি নিশাৰে পৰা যিহেতু অভিযান চলোৱা হয় সকলো সাজু আছিল। আমি পুনৰ কৈছোঁ 4004টা গোচৰ ৰুজু হৈ আছিল থানাই থানাই, গতিকে সৰ্বমুঠ 4004টা গোচৰৰ ভিত্তিত যিহেতু কালি নিশাৰ ভাগৰে পৰা অভিযান চলে। আৰু আজিৰ দিনটোত এতিয়া দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ঠাইৰ পৰা বহু লোক জালত পৰিছে, বাল্য বিবাহ একশ্যন আৰম্ভ হৈছে, থানাই থানাই ভৰি পৰিছে স্বামীৰে। গুৱাহাটীতো বাল্য বিবাহেৰে জড়িত 53 জনক আটক কৰা হৈছে। নিশাৰ ভিতৰত মহানগৰ আৰক্ষীৰ জালত পৰিছে 53 জন, হাতীগাঁও আৰু দিশপুৰ আৰক্ষীৰ জালত পৰিছে সৰ্বাধিক। নিশাৰ ভিতৰত অভিযান চলাই ইতিমধ্যে আটক কৰা হৈছে বাল্য বিবাহ কৰা 53 জনক, বহুকেইজন লোক গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে। এয়া গুৱাহাটীৰ খবৰ আমি দিলোঁ। আমি সমান্তৰালভাৱে জনাই যাম, যিহেতু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত এতিয়া আৰক্ষীয়ে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে, বিভিন্ন প্ৰান্তত অভিযান আৰম্ভ কৰিছে। আৰু বাল্য বিবাহক লৈ একশ্যন আৰম্ভ কৰিছে অসম আৰক্ষী। আমি গুৱাহাটী খবৰ দিলোঁ। আমি এবাৰ ধুবুৰীৰ কথা কম। ধুবুৰীত এতিয়ালৈকে 112 জনক আটক কৰা হৈছে, কিন্তু সংখ্যা বৃদ্ধি হ'ব। গৌৰীপুৰত 10 জনক আটক কৰা হৈছে, কিন্তু সংখ্যা বৃদ্ধি হ'ব। বিলাসীপাৰাত 32 জনক আটক কৰা হৈছে, সংখ্যা বৃদ্ধি হ'ব। গুলুগঞ্জত 26, তামাৰহাটত 8 জনক আটক কৰা হৈছে, মানকাছৰত 24 জন, চাপতগ্ৰামত 3 জনক আটক কৰা হৈছে, আগমনীত 9, চাপৰত 9 জনক আটক কৰা হৈছে, নগাঁৱৰ প্ৰায় 132 জনক আটক কৰা হৈছে, মৰিগাঁৱত বাল্য বিবাহ কৰা 60 জনক আটক কৰা হৈছে, হাজত 12, জাগিৰোডত 2 জনক আটক, মাজুলীত 7 জন, বটদ্ৰৱাত 5 জনক আটক কৰা হৈছে, লাহৰিঘাটত 2 জন, কলিয়াবৰত 6 জনক আটক কৰা হৈছে, ৰহাত 4, ধিঙত 9 আটক কৰা হৈছে। সংখ্যা বৃদ্ধি পাব, এয়া সংখ্যা আমি এই মুহূৰ্তলৈকে জনাইছো কালি নিশাৰ পৰা এতিয়ালৈকে। ওদালগুৰিত 28 জন আটক কৰা হৈছে, কিন্তু সংখ্যা বৃদ্ধি পাব। পুনৰ কৈছো, মৈৰাবাৰীত 2 জন, শিৱসাগৰত 13, হোজাইত 11, কোকৰাঝাৰত 24 জনক আটক কৰা হৈছে, দুধনৈত 9 জনক, মাটিয়াত 11, কৃষ্ণাইত 10 জনক আটক কৰা হৈছে, গোৱালপাৰাত 30 জন, বৰপেটাত 26 জনক আটক কৰা হৈছে এতিয়ালৈকে। এই মুহূৰ্তলৈকে এইখিনি খবৰ আমি পুনৰ কৈছো, কঠোৰ হৈছে চৰকাৰ, কঠোৰ হৈছে আৰক্ষী। আৰক্ষীয়ে কালি নিশাৰে পৰা অভিযান চলাই এতিয়ালৈকে আমি জনাই গৈছো যে সৰ্বমুঠ কিমান, কিন্তু এতিয়া এই মুহূৰ্তলৈকে এইখিনি হৈছে তথ্য। কিন্তু ইয়াৰ পাছত সংখ্যা বৃদ্ধি হ'ব, কাৰণ গোচৰ হিচাপত আমি কালিৰ দিনটোতো কৈছো যে কাগজে পত্ৰই 4004টা গোচৰ ৰুজু হৈ আছে থানাসমূহত, কিন্তু সংখ্যা আৰু অধিক আছে। এতিয়াও বহু এনেকুৱা ধৰণৰ বিবাহ সম্পন্ন হৈ গৈছে যাৰ খবৰ হয়তো আৰক্ষীয়ে পোৱা নাই। সেইবাবেও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে, আপুনি যদি তেনেকুৱা ধৰণৰ কিবা ওচৰে পাজৰে এনেকুৱা ধৰণৰ বিয়াৰ খবৰ পায়, তৎক্ষণাত আৰক্ষীক খবৰ দিয়ক। আৰু আমি পুনৰ কৈছো, ঠায়ে ঠায়ে অভিযান চলোৱা হৈছে, কেইবা শতাধিক লোক জালত পৰিছে। আমি তথ্য সহকাৰে, সংখ্যা সহকাৰে দিছো। আমি পুনৰ কৈছো, ৰাজ্যৰ থানাই থানাই এতিয়া স্বামীয়ে ভৰি পৰিছে, ভৰি পৰিছে শহুৰ, ভৰি পৰিছে শাহুৰ। গতিকে থানাই থানাই যিহেতু এতিয়া আটক কৰা হৈছে, গতিকে ইয়াৰ পৰৱৰ্তী সময়ত কি হ'ব, ইয়াৰ পৰৱৰ্তী সময়ত আইনী প্ৰক্ৰিয়াৰে যাব, তাৰপিছত হয়তো কোনোবাই জামিন লাভ কৰিব পাৰে, সেয়া পাছৰ কথা। মুখ্যমন্ত্ৰীগৰাকীয়ে এগৰাকী সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত কৈছিল সেয়া পাছৰ কথা, কিন্তু প্ৰথম পদক্ষেপ হৈছে গ্ৰেপ্তাৰ, প্ৰথম পদক্ষেপ হৈছে এৰেষ্ট কৰা হ'ব। বাল্য বিবাহ সম্পন্ন হোৱা, বাল্য বিবাহ কৰা কাজী, বাল্য বিবাহ কৰা পূজাৰী সকলো গ্ৰেপ্তাৰ হ'ব। আমি পুনৰ এবাৰ ক'ম যে বাল্য বিবাহৰ যি ধৰণৰ প্ৰক্ৰিয়া চলি আহিছে ৰাজ্যত, গতিকে এতিয়া আমি অসমৰ কথা যিহেতু কৈ গৈছো, গতিকে যি কুসংস্কাৰ চলি আহিছে, তাত কিন্তু কেৱল অশিক্ষিত লোক নহয়, শিক্ষিত লোকো আছিলে। আমি যদি কওঁ হাইলাকান্দিত আজি কিছুদিনৰ পূৰ্বে 2গৰাকী অধিবক্তা জালত পৰিছিল, তেওঁলোকো কিন্তু বাল্য বিবাহৰ সৈতে জড়িত হৈ আছিল, অৰ্থাৎ শিক্ষিত লোকো আছে।
সেই বাবে শিক্ষার পোহর বিলুয়া বা যি ধরনে কোয়া হয় যে সজাগতার সৃষ্টি করা সে সমূহ পাছত রাখি প্রথমতে গ্রেপ্তার করা হয়েছে গ্রেপ্তারের পিছত হয়তো আরো অধিক কঠোর হব পারে ইতিমধ্যে সরকারে এই কথা উল্লেখ করেছে বা মুখ্যমন্ত্রী এই কথা উল্লেখ করেছে পত্নী সকলের দায়িত্ব লওয়া হব পত্নী সকলের দায়িত্ব সরকারে লব যে নহক কুসংস্কার রুধিবর বাবে এয়া হয়েছে পদক্ষেপ কঠোর হয়ে পড়েছে আমি পুনৰ কৈছো ইয়ার পিছত কি হব সেয়া পরবর্তী সময় দেখা যাব কিন্তু এতিয়া প্রথম কথা হয়েছে যে এই মুহূর্তত গ্রেপ্তার করা হয়েছে কালি নিশার পৰা অভিযান চলিছে একশন আরম্ভ হয়েছে জ্যোতিমা চক্রবর্তী ধুবুরীর পৰা আমার সঙ্গে সংযুক্ত হয়েছে আমি জ্যোতিমা চক্রবর্তীর ওসরলে যাব জ্যোতিমা আপনার ওসরলে আহিছো সংখ্যা আমি কৈছো আজি এটা কিছু সময় পূর্বলৈকে 112 আছে আপুনি আমার পূর্বর বাতৰিত কৈছিল যে সংখ্যা অনুপাতে 112 কিন্তু আরো অধিক হব আরো বৃদ্ধি পাব হয় পাপৰি ইতিমধ্যে এই 112ৰ পৰা সংখ্যা বৃদ্ধি পাই 128 জন হল এই মুহূৰ্তত আমি আপডেট দিব বিচাৰিছো আসলে আমি ব্রেকিং দিব বিচাৰিছো ধুবুৰী জিলাত এই সংখ্যা 128 লৈ বৃদ্ধি পাইছে তাত ধুবুৰী সদৰ থানা বা পাৰ্শ্ববৰ্তী অঞ্চলৰ 24 জন ধুবুৰীতে 15 জন আছিল তাতে আকৌ 9 জন গ্ৰেপ্তাৰ কৰা হৈছে 24 জনলৈ বৃদ্ধি পাইছে ইয়াৰ ফলত গোটেই সংখ্যাটো বৃদ্ধি পাইছে 128 জন লৈ হৈছে আসলে এইটো ক্রিকেট খেলা স্কোৰৰ নিচিনা হৈ গৈছে প্ৰতি মুহূৰ্তত আপডেট হৈ আছে বেটছমেনে যেনেকে ৰান কৰে আৰক্ষীয়ে তেনেদৰে বৰ্তমানে গ্ৰেপ্তাৰবোৰ কৰি আছে এই সমগ্র বিষয়টোত আপুনি যদি কৈছে কুসংস্কার সঁচা কথা চৰাঞ্চলত বা ভৌগোলিকভাৱে দুৰ্গম অঞ্চল সমূহত যি ধৰণে ব্যৱস্থা এই ব্যৱস্থাৰ কাৰণে কিন্তু দায়ী কেৱল মাত্ৰ পিতৃ মাতৃ বা যিজন বিবাহ কৰিছে তেওঁ নহয় ইয়াৰ কাৰণে দায়ী কিন্তু কাজী মৌলানা মৌলবী বা পুৰোহিত যোনেই বিবাহ দিছে তেওঁলোকে কিন্তু সমানভাৱে দায়ী কাৰণ তেওঁলোকে চৰকাৰী এটা পদবী ধৰে কাজীসমূহক চৰকাৰীভাৱে তেওঁলোকক মৰ্যাদা দিয়া হয় তেওঁলোকক লাইচেন্স দিয়া হয় তেওঁলোকে ৰেজিষ্টাৰ্ড কৰিবলৈ পায় বিয়াসমূহ তেতিয়াহ'লে তেওঁলোকে সকলো জানি বুজি আজি প্ৰায় 20-25 বছৰ চৰকাৰে অভিযান চৰকাৰে বিভিন্ন সজাগতা অভিযান চলাই আছে যে বাল্য বিবাহ ৰোধ কৰিব লাগে ইয়াৰ কাৰণে নানা ধৰণৰ অসুবিধা তৈয়াৰ হৈছে জনসংখ্যা বৃদ্ধি পাইছে কিশোৰীসমূহৰ যুৱতীসমূহৰ শাৰীৰিক অৱস্থাৰ অৱনতি ঘটিছে শিশু মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে এইবিলাক বিভিন্ন ধৰণে অভিযান চলাইছে কিন্তু কোনো ধৰণৰ তেওঁলোকৰ ভ্ৰূক্ষেপ নাই আজিৰ মুহূৰ্তত এই মুহূৰ্তত যদি আমি ক'ব বিচাৰোঁ ধুবুৰী জিলাত বৰ্তমানে যিসমূহ কাজী বা যিসমূহ পুৰোহিত তেওঁলোকে বিবাহৰ লগত জড়িত থাকে তেওঁলোকে বৰ্তমান কিন্তু পলায়ন কৰিছে কালি ৰাতিৰ পৰা যেতিয়া আৰক্ষী অভিযান চলাইছে ধুবুৰী জিলাৰ সমগ্ৰ অঞ্চলত তেওঁলোকক ক'তো বিচাৰি পোৱা নাই তেওঁলোকৰ ঠায়ে ঠায়ে ফোন চুইচ অফ পোৱা গৈছে আৰু তেওঁলোকে বৰ্তমানে পলায়ন কৰিছে ঘৰৰ পৰা কাৰণ তেওঁলোকে জানে তেওঁলোকে ইতিমধ্যে ভুল কামটো তেওঁলোকেই কৰিছে তেওঁলোকৰ অধ্যক্ষতাতে এই সমগ্ৰ ভুল ঘটনাটো সংঘটিত হৈছে তাৰপিছতো কেনে জানি বুজি তেওঁলোকে এই কামবোৰ কৰি পাইছে কেৱলমাত্ৰ টকাৰ লোভত এই সমগ্ৰ কাম কৰি গৈছে যাৰ কাৰণে নিৰীহ দুখীয়া দৰিদ্ৰ পৰিয়ালৰ মানুহখিনি বেছিকৈ আচলতে এই সমগ্ৰ ঘটনাত জড়িত হৈ পৰিছে আৰু তেওঁলোকৰ পৰিয়ালবোৰ এটা এটাকৈ ধ্বংসৰ মুখলৈ গঢ়া হ'লৈ গৈছে কাৰণ সৰু এজনী ছোৱালী 18 বছৰীয়া 17 বছৰীয়া ছোৱালী যদি দুটা দিন থাকে সন্তান এনেকুৱা ধৰণৰ যিসমূহ কুসংস্কাৰৰ কথা আমি যেতিয়া পাতোঁ সেয়া বাল্য বিবাহ হওক বা আমি পূৰ্বতেও যেতিয়া ডাইনী সন্দেহত হত্যা এনেকুৱা ধৰণৰ যিবোৰ কুসংস্কাৰৰ কথা আমি পাতোঁ তাত প্ৰথম কথাটোৱে আহে যে সজাগতা বা প্ৰথম কথাটোৱে আহে শিক্ষা প্ৰথম কথাটোৱে আহে আৰ্থিক অৱস্থা কিন্তু কথা হৈছে এই কথাবোৰ এটা আলোচনাৰ গণ্ডীৰ মাজতহে মাথো সোমাই থাকে জ্যোতিমা আপুনি চাব যে আপুনি গৈ তাত সজাগতা সৃষ্টি কৰিলেও আপুনি ঘূৰি অহাৰ পিছতে কিন্তু সেই ঘটনাটোৱে ঘটে যিটো আপুনি নকৰিবলৈ তেওঁলোকক কৈ থৈ আহে অৰ্থাৎ তেওঁলোক সজাগো নহয় তেওঁলোকে বুজিবলৈও চেষ্টা নকৰে আৰু তাৰ মাজত যিহেতু এয়া আপুনি ক'লে যে পুৰোহিত থাকে কাজী থাকে মৌলবী থাকে গতিকে এইসমূহৰ এটা অন্য শিক্ষা থাকে সেই শিক্ষা তেওঁলোকক দিবলৈ চেষ্টা কৰা হয় আৰ্থিক অৱস্থাটো থাকে কিন্তু এই যিটো ভূমিকা গ্ৰহণ কৰিছে চৰকাৰে প্ৰথমতে গ্ৰেপ্তাৰ আৰু এয়া সঠিক পদক্ষেপ নে কি কয় হয় কাৰণ গ্ৰেপ্তাৰ নকৰিলে কাৰণ চৰকাৰে যদি এটা কঠোৰ ব্যৱস্থা পদক্ষেপ নলয় এই ব্যৱস্থাক বন্ধ কৰিব নোৱাৰি আৰু এটা বস্তু আপুনি পাপৰি লক্ষ্য কৰক এই চাইল্ড মেৰেজবোৰ যিবিলাক হয় বাল্য বিবাহ যিবিলাক হয় বিবাহ হোৱাৰ পিছত যেতিয়া অন্তঃসত্ত্বা হৈ পৰে ছোৱালীখিনি কিশোৰীখিনি তেতিয়া কিন্তু তেওঁলোকক আশাকৰ্মীবোৰে সচিকিৎসালয় লৈ যায় তেতিয়াহ'লে আশাকৰ্মীসকলে কিন্তু সকলো জানে তেওঁলোকে জানি বুজিও কিন্তু এই আণ্ডাৰ এই ছোৱালীজনীক তেওঁলোকে চিকিৎসালয়লৈ লৈ যায় তেওঁলোকৰ গৰ্ভৱতী হোৱাৰ পিছত তেওঁলোকক চিকিৎসাৰ যিখিনি সেৱা দিবৰ কাৰণে তেওঁলোকে লৈ যায় আৰু এই সমগ্ৰ জানে কিন্তু তেওঁলোকে সময়ত ৰিপৰ্টবোৰ নকৰে চৰকাৰী আচলতে যিখিনি ব্যৱস্থা আছে এই ব্যৱস্থাৰ মাজতে কিন্তু এই আচলতে এই সমগ্ৰ ঘটনাটো সংঘটিত হৈ আছে আশাকৰ্মী যদি প্ৰথম অৱস্থাতে ৰিপৰ্ট কৰে যেতিয়া গাঁওখনত যেতিয়া গম পায় যে এটা বাল্য বিবাহ হৈছে তেওঁ প্ৰথমেই গৈ যদি মানুহখিনিক কনভিন্স সজাগ কৰিবলৈ চেষ্টা কৰে তেতিয়া কিন্তু সমগ্ৰ বস্তু তাতেই বন্ধ হৈ যাব পাৰে প্ৰাথমিক পৰ্যায়ত কিন্তু সেয়া কৰা নহয় কাৰণ তেওঁলোকৰ নিজা নিজা কিবা ইণ্টাৰেষ্ট তাত জড়িত হৈ থাকে গাঁৱৰ যিখিনি মুৰব্বী আছে তেওঁলোকৰ ইণ্টাৰেষ্ট জড়িত থাকে গাঁওবুঢ়াসকলৰ ইণ্টাৰেষ্ট জড়িত হৈ থাকে নিজৰ যি কুসংস্কাৰ নিজৰ যি সিদ্ধান্ত তেওঁলোকে তেনেকৈ ৰাখে গতিকে এতিয়া গ্ৰেপ্তাৰ হোৱাৰ বাহিৰে কোনো অন্য উপায় নাই পৰৱৰ্তী সময়ত হয়তো চৰকাৰখনে বেলেগ ব্যৱস্থা গ্ৰহণ কৰিব যদিবা এই মুহূৰ্তত ধন্যবাদ আপোনাক কিন্তু সংখ্যা যিমানে বাঢ়ি যাব আমি সংযুক্ত হ'ম আৰু আমি জনাই যাম ধন্যবাদ যদিবা চক্ৰৱৰ্তী খবৰ অব্যাহত ৰাখিম সময় বিৰতি
strong nahoy. Might and strong, might and steel, Nirmanor Mandandar.